বুঢ়ালুইত কবিতাটি আবৃত্তিৰ ৰূপত উপস্থাপন কৰিবলৈ ওলাইছোঁ। কবিতাৰ ৰচনা পুলকজ্যোতি শৰ্মা। যুটীয়াভাৱে আবৃত্তি কৰিছোঁ মই অশ্ৰুমালা শৰ্মা আৰু মই পুলকজ্যোতি শৰ্মাই। বুঢ়ালুইত পানীয়েই পৃথিৱীৰ প্ৰাণ, দিশে দিশে দেশে দেশে কত নদী চিৰপ্ৰবাহমান, কিন্তু হে প্ৰাচীন বুঢ়ালুইত তুমিহে মোৰ সবাতোকৈ আপোন, তুমিহে মোৰ প্ৰাণৰো প্ৰাণ। তুমি বোলে দেৱতাৰ মানস পুত্ৰ, তথাপি চিৰদিন তুমি মোৰ দুচকুৰ আগত, মোৰ নিচেই কাষত। তুমিয়েই মোৰ জাতিৰ জীৱন, তোমাৰ বুকুতেই হাত পখালি হেনো মাতৃসন্তাৰ পাপ মোচন। তথাপি চিৰপুণ্য সলিলা তোমাৰ প্ৰবাহ, শস্য শ্যামলা তোমাৰ ৰূপা। বিচিত্ৰ বিচিত্ৰ জীৱকুলৰ প্ৰাণৰ স্পন্দন তুমি। কোচ মেচ বড়ো ৰাভা হাজং, মিচিং কাৰ্বি ডিমাচা গাৰো, মৰাণ মটক চুতীয়া বৰাহী, আহোম খামতি চিংফৌ, সোণোৱাল ঠেঙাল তিৱা ভূঞা আৰু কত সৰু বৰ জাতি, সকলোৱে যুগে যুগে বান্ধিলে পজা পাৰত তোমাৰ, সবে মিলি হৈ এক মহাজাতি গাই জয় গান তোমাৰ। দিহিং দিচাং দিখং ধনশিৰি, কপিলি দিগাৰু কুলসী, ৰঙা নদী সোৱণশিৰি ভৰলী, বেকী মানা চম্পা গদাধৰ সোণকোষ আৰু কত সৰু বৰ সোঁত, যুগ যুগ ধৰি আছে বৈ তোমাক ধিয়াই, সকলো বৈ সাগৰলৈ লীন গৈ তোমাক। তুমি প্ৰাচীন, কিন্তু বয়সে গৰকিব নোৱাৰে তোমাৰ যৌৱন। কত শত ধূলিয়ৰী ফাগুনৰ সাক্ষী তুমি, কত শত বহাগৰ খদমদম পাৰে পাৰে তোমাৰ, কত বৰষাত উন্মাদ নাচন তোমাৰ, কত শৰতৰ আকাশৰ প্ৰতিচ্ছবি তোমাৰ ধাৰাত, কত হেমন্তত কত শীতত শীৰ্ণ বসন তোমাৰ। প্ৰাগজ্যোতিষ কামৰূপ কমতা, শদিয়াৰ চুতীয়া ৰাজ কছাৰী ৰাজ আহোম ৰাজ, কত যে উত্থান আৰু পতন। মহিৰংগ নৰক ভগদত্তৰ বীৰত্বৰ আখ্যান, বান ৰজাৰ শ্ৰীকৃষ্ণক প্ৰত্যাহ্বান, কুমাৰ ভাস্কৰ বৰ্মাৰ সুদূৰ প্ৰসাৰী খ্যাতি, চুকাফা নৰনাৰায়ণৰ মহানতাৰ বুৰঞ্জী তোমাৰ পাৰতে উঠিছিল প্ৰাণ পাই। শক্তিৰ আৰাধ্যা দেৱীক নৰকৰ প্ৰত্যাহ্বানৰ সাক্ষী তুমি, মহাবীৰ শুক্লধ্বজৰ শিলাৰ দৰে কৌশলী যুঁজৰ সাক্ষী তুমি, দুপাৰৰ জাতি উপজাতি মিলি শতৰুক যুগে যুগে ভেটি দেশ ৰখাৰ সাক্ষী তুমি। স্বৰ্গদেউৰ আদেশ শিৰোধাৰ্য কৰি তোমাৰ বুকুতে শতৰুক কচু কটা দি, আতন গোহাঁই আৰু লাচিতে অসমীয়াত্ব ৰক্ষা কৰি কাললৈ ৰাখিলে খ্যাতি। হাই চিৰস্বাধীন জাতিৰ স্বাধীনতাৰ বেলিমাৰ, তাৰো হৈ ৰলা তুমিয়েই সাক্ষী। তোমাৰ উজান ভাটি হোতে ৰুক্মিণী হৰণৰ সাক্ষী, দুৰ্ভেদ্য অগ্নিগড়ত অংকুৰিত উষা অনিৰুদ্ধৰ অমৰ প্ৰেম গাথাৰ তুমিয়েই সাক্ষী। দেশৰ শত্ৰু ৰুধিবলৈ বীৰাংগনা মূলা গাভৰুক অমিত বিক্ৰম দিছিলা তুমি। অকৰ্থ নিৰ্যাতনতো সতী জয়মতীৰ দৃঢ়তাৰ প্ৰেৰণা আছিলা তুমি। স্বভূমি স্বাভিমান ৰক্ষাৰ হকে সতী সাধনীক প্ৰাণাহুতিৰ প্ৰেৰণা দিছিলা তুমি। সাহসৰ অতিচাৰৰ বিৰুদ্ধে অস্ত্ৰ ধৰিবলৈ ৰাধা আৰু ৰুক্মিণীক সাহস দিছিলা তুমি। যুগ যুগান্তৰৰ চৰ্যাপদৰ ধাৰা, আদিকবি কুমাৰীল ভট্ট কন্দলী মাধৱৰ গীত গোবিন্দ সপ্তকাণ্ড ৰামায়ণ, অনন্ত কন্দলী ৰাম সৰস্বতীৰ ৰচনা সম্ভাৰ,
শংকৰৰ নৱবৈষ্ণৱ ধৰ্মৰ বটবৃক্ষ হৈ জাতিষ্কাৰ বৰগীত অংকীয়া নাট ভাওনা চালি নৃত্য ঝুমুৰা আজান পীৰৰ জীৱন দৰ্শন নিগৰা জিকিৰ ভট্টদেৱৰ গদ্য সাহিত্য সম্ভাৰ সকলোৰে ইতিহাস কঢ়িয়াই নিৰৱধি তোমাৰ বুৱতী ধাৰ বিহু হুঁচৰি বাগৰুম্বা কুখান বৰত নিমচুক কেৰম চুমুৰ ঢোল পেঁপা মাদলৰ চেৱত গুম গুমাই তোমাৰ দুপাৰ কামৰূপী গোৱালপৰীয়া দেহ বিচাৰ নাঙেলি আদি কত গীতত বৈ যায় নিগৰি চহাৰ সৰল জীৱন স্পন্দনৰ গাথা যিদৰে বয় তোমাৰ নীলিম ধাৰা সিদৰেই বয় ভক্তি ৰসৰ নিজৰা তোমাৰ দুপাৰৰ প্ৰজাৰ কণ্ঠেৰে যেতিয়া নিগৰিত হয় ওজাপালি নাগাৰা নাম টোকাৰী গীতৰ অমিয়া লয় তোমাৰ সোঁতৰ উদগনিতেই নিগৰিছিল প্ৰেম মানৱতা দেশ সমৰ্পিত আৰু বিদ্ৰোহৰ অগ্নিবৰষা গান অম্বিকাগিৰি জ্যোতি বিষ্ণু ভূপেনৰ কাপ আৰু কণ্ঠেৰে মাটিৰ পৰশৰ গান ৰুদ্ৰ বৰুৱা খগেন আনন্দীৰামৰ পাৰ্বতী প্ৰসাদৰ গীত ভাৱ আদৰ্শৰ লুইতৰ চাপৰিত তোমাৰ সৈতেই দিয়ে প্ৰাণ কণ্ঠত জুবিন অংগৰাগৰ তোমাৰ সৈতেই গতি দিছে কণ্ঠক নৱপ্ৰজন্মৰ তোমাৰ পাৰ ভগা ধাৰৰ দৰে স্বভাষা উদ্ধাৰৰ ৰণত তলমল হৈছিল ঢেকিয়াল ফুকন আনন্দৰাম বৰুৱা গুণাভিৰাম ভাষাৰ ওজা হেমচন্দ্ৰ তোমাৰ সোঁতৰ দৰে মাতৃভাষা প্ৰেমৰ বুৱতী ধাৰা বুকুত লৈ ভাষাৰ সেৱাত ব্ৰতী হ'ল লক্ষ্মীনাথ হেমচন্দ্ৰ চন্দ্ৰকুমাৰ পদ্মনাথ ৰজনীকান্ত ধাৰা অমৰ কৰি কলমেৰে নিগৰালে বীৰেন্দ্ৰ কুমাৰ নীলমণি নিৰ্মল প্ৰভা হোমেন দেৱকান্ত লক্ষ্মীনন্দন মামণি ৰয়ছম ভৱেন্দ্ৰ নাথ আব্দুল মালিক নৱকান্ত আৰু গণিত অগণিত কতজনে ধাৰা যে বয় নিৰৱধি অনন্তক ধিয়াই তুমি যি দেশৰ মাটি জীপাল কৰিছা যুগে যুগে সেই দেশত নহ'বনো কিয় ৰণ পথৰু ঘাটৰ নুঠিবই বা কিয় ধেৱা ফুলগুৰিৰ সেই দেশততো জনমিবই স্বভূমিৰ হকে প্ৰাণ দিবলৈ স্বজাতিৰ হকে নিকাৰ ভুঞ্জিবলৈ গোন্ধৰ মণিৰাম পিয়ালী কনকলতা ভোগেশ্বৰী মুকুন্দ কাকতি ঠগিৰাম সুত কুশল কোঁৱৰ মুজাম্মিল অনিল খৰ্গেশ্বৰ আৰু যুগে যুগে লিখিত অলিখিত শত শত বীৰ বীৰাংগনা সেই দেশততো বাৰে বাৰে স্ফুলিংগ উঠিবই মহাসংগ্ৰামৰ স্বভূমিত স্বাধিকাৰ ৰক্ষাৰ হে প্ৰাচীনৰো প্ৰাচীন হে মোৰ প্ৰাণৰো প্ৰাণৰ বুঢ়ালৈ আয়ে গাত ছাতি মাৰি লোৱা বুটা বচা চাদৰখনি হৈ থাকিবা চিৰতিকাল আমাৰ জাতিৰ সঞ্জীৱনী শকতি হৈ আমাৰ মাটিৰ নজহা নপমা জীৱ হৈ তোমাৰ প্ৰবাহেৰে উজ্জীৱিত হৈ থাকিব মোৰ অসম দেশ অনন্তকাল ভাৰতৰ পূৰ্ব দিশত উদিত সূৰ্য চিৰজ্যোতিষ্মান চিৰজ্যোতিষ্মান